Hey guys, welcome back to our channel TheBestie'sKitchen. So আজি আমাৰ Bestie's Kitchen হৈছিলে পন্তা ভাতৰ হৈতে পিটিকা। So আমি কেনেকৈ আৰম্ভ কৰিলো আমাৰ প্ৰসেছবোৰ চাও। এই আমি বিলাহী, এয়া হৈছে গৰৈ মাছ, এয়া সৰু মাছ। বিলাহীখিনি আমি বিলাহী আৰু জলাখিনি আমি ৰ'ষ্ট কৰি লৈছিলো, মাছখিনি এনেকৈ ভাজি লৈছিলো। এয়া হৈছে গৰৈ মাছৰ স্কিনটো অলপ পুৰি লৈছিলো যাতে আমাৰ এনেকৈ ৰুকিবৰ বাবে সুবিধা হয়। এনেকৈ ৰুকাৰ পাছত ইয়াৰ আমি মূৰটো, পেটটো আৰু কাইটখিনি উলিয়াই দিম। তেতিয়া মানে আমাৰ পিটিকিবৰ বাবে সুবিধা হয়। নহলে মানে হাতত কাইটবোৰ লাগি যায় যে সেইকাৰণে ভালদৰে চাফা কৰিব লাগে। এতিয়া আমি গৰৈ মাছৰ পিটিকাৰ বাবে ইয়াত ধনিয়া, নিমখ, জলকীয়া, নেমু, মিঠাতেল এনেকৈ দি ভালদৰে পিটিকি সানি ল'ম। নেমু অকণমান বেছিকৈ দি দিলে মানে মাছৰ পিটিকাটো ভাল লাগে। ইয়াতে আমি ড্ৰাই ফিছখিনিও ৰ'ষ্ট কৰি আছিলোঁ। আমাৰ ফাৰ্ষ্ট পিটিকাটি হৈছে আলু পিটিকা। ইয়াতে আমি জ্বলা, ধনিয়া, নিমখ, নেমু নহয় তেল দি পেলাই ইয়াক আমি ভালদৰে সানি পিটিকি ল'ম। পিটিকাটো খাবলৈ বৰ ভাল হৈছে, জ্বলা হৈছিলে। ছেকেণ্ড পিটিকাটি হৈছে আমাৰ কণী আৰু আলু পিটিকা। ইয়াতো আমি ৰ'ষ্ট কৰা জলকীয়া, ধনিয়া, নিমখ আৰু মিঠাতেল দি লৈছিলোঁ। মিঠাতেলটো মেণ্ডেটৰী, মিঠাতেল পিটিকাত দিলে মানে বৰ ভাল লাগে। থাৰ্ড নম্বৰটো হৈছে আমাৰ মচুৰ দাইল পিটিকা। মচুৰ দাইলখিনি আমি এঘণ্টা বাবে তিয়াই ৰাখিছিলোঁ। তাৰপিছত আমি চফা ৰুমাল এখনত বান্ধি লৈ ইয়াক কুকাৰত দি দিছিলোঁ ভাতৰ লগত। এয়া আমাৰ বিলাহী পিটিকা। বিলাহী পিটিকাটো সকলোৱে জানেই। লাষ্ট আমাৰ হৈছে ড্ৰাই ফিছ পিটিকা। ইয়াক আমি নহৰু ৰ'ষ্ট কৰি লৈছিলোঁ, নহৰু, জলকীয়া আৰু পিঁয়াজখিনি ৰ'ষ্ট কৰি এনেকৈ ইয়াক খুন্দাত খুন্দি লৈছিলোঁ। এয়া আমাৰ পিটিকাবোৰ ৰেডি। এতিয়া আমি ইয়াক খাবলৈ ৰেডি হৈছোঁ দেই। এয়া হৈছে পন্তা ভাত, যাক আমি ৰাতিটো তিয়াই ৰাখিছিলোঁ। ইয়াতে আমি অকণমান মিঠাতেল আৰু নিমখ এড কৰিছোঁ। এতিয়া আমি ইয়াত পন্তা ভাতখিনি কাঁহীত পৰিৱেশন কৰিলোঁ। ইয়াৰ ওপৰত আমি কেঁচা পিঁয়াজ দি দিছোঁ আৰু যিবোৰ আমাৰ পিটিকা আছিলে সেইবোৰ আমি চব ইয়াতে এড কৰি লৈছিলোঁ। গোটেইখিনি এনেকৈ কাঁহীত লৈ ল'লোঁ। পিটিকা মানে খাবলৈ, পন্তা ভাতখিনি খাবলৈ বৰ সোৱাদ হয়। এয়া আমাৰ পন্তা ভাত ৰেডি। চ' ইয়াতে গুটিয়ে খাই আছিলে আৰু কৈ আছে যে কি পিটিকা আছিলে। তাই খাই পেলাই কৈছে বৰ টেষ্টি হৈছে, কিন্তু আলুটোত জলকীয়া হৈছিলে, বাট খাবলৈ বৰ ভাল লাগিলে। থেংক ইউ ফৰ ৱাচিং। টিল দেন বাই বাই।